My dear students, আপোনালোকক সকলোকে আকৌ এবাৰ মই মোৰ ইউটিউব চেনেল ANSS একাডেমি লৈ আন্তৰিকভাৱে স্বাগতম জনাইছো। আজিৰ ভিডিঅটোৰ যোগেদি SEBA স্পোকেন ইংলিছ এপৰ যিটো মোবাইলৰ যোগেদি অনলাইন এক্সাম হয়, সেই অনলাইন এক্সামৰ ডেটটো অলৰেডি ফিক্সড কৰি থৈছে SEBAৰ তৰফৰ পৰা। আৰু সেইটো পৰীক্ষা ক্লাছ নাইনৰ আৰু টেনৰ, অলৰেডি টেনৰ এটা পৰীক্ষা হৈ গ'ল আৰু এটা পৰীক্ষা হ'বলৈ বাকী আছে। আৰু লগতে ক্লাছ নাইনৰ পৰীক্ষা, দুটা পৰীক্ষা হ'ব SEBA স্পকেন ইংলিছ এপত। সেই পৰীক্ষা দুটাৰ সময়সূচী কেতিয়া আছে আজিৰ ভিডিঅ'টোৰ গোটেইখিনি কথা বিতংভাৱে আলোচনা কৰা হ'ব। চ' কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে চাব। আৰু যদি আপোনালোকে মোৰ চেনেলত কোনোবাই নতুনকৈ আহিছে, নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি ৰাখিব। এতিয়া মূল ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এতিয়া মই SEBAৰ যিটো অফিচিয়েল নটিচ আছিলে সেই নটিচটো মই লৈ আহিছোঁ। এই নটিচটোত ক্লাছ টেনৰ SEBA স্পকেন ইংলিছ এপৰ যিটো চেণ্ট্ৰেল টেষ্ট, চেণ্ট্ৰেল টেষ্টৰ সময়সূচী দিয়া আছিলে। চ' ইয়াৰে মানে যিখিনি কিবা আছিলে, যিটো এটা টেষ্ট অলৰেডি ক্লাছ টেনৰ হৈ গ'ল, চেণ্ট্ৰেল টেষ্ট ওৱান, সেইটো ক্লাছ টেনৰ কাৰণে এই পৰীক্ষাটো অলৰেডি হৈ গৈছে। এইটো আগষ্টৰ 5 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত এক্সামটো হৈছিলে। আৰু ক্লাছ টেনৰ আৰু এটা পৰীক্ষা চেণ্ট্ৰেল টেষ্টত বাকী আছে, সেইটো ডিচেম্বৰ মাহৰ 3 তাৰিখৰ পৰা ডিচেম্বৰ মাহৰ 7 তাৰিখৰ ভিতৰত হ'ব। আৰু লগতে এতিয়া মই দেখাম ক্লাছ নাইনৰ যিটো পৰীক্ষা চেণ্ট্ৰেল টেষ্টত, চেণ্ট্ৰেল টেষ্টৰ SEBA স্পকেন ইংলিছ এপত এইবিলাক অনলাইনত হ'ব। চ' ক্লাছ নাইনৰ চেণ্ট্ৰেল টেষ্ট ওৱান এইটো হ'ব এই মাহত, অৰ্থাৎ অক্টোবৰ মাহৰ 21 তাৰিখৰ পৰা অক্টোবৰ মাহৰ 25 তাৰিখৰ ভিতৰত এই পৰীক্ষাটো হ'ব। অক্টোবৰ মাহৰ 21 তাৰিখৰ পৰা 25 তাৰিখলৈকে SEBA স্পকেন ইংলিছ এপত এই টেষ্টটো উপলব্ধ হ'ব। আৰু এইখিনি সময়ৰ ভিতৰত ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীখিনিয়ে SEBA স্পকেন ইংলিছ এপত পৰীক্ষা দিব লাগিব। আৰু লগতে চেণ্ট্ৰেল টেষ্টটো ক্লাছ টেনৰ, চৰি, ক্লাছ নাইনৰ চেণ্ট্ৰেল টেষ্ট টুটো হ'ব জানুৱাৰী মাহৰ 20 তাৰিখৰ পৰা জানুৱাৰী মাহৰ 24 তাৰিখৰ 2025ত। ঠিক আছে, জানুৱাৰী মাহৰ 20 তাৰিখৰ পৰা 24 তাৰিখ এইকেইদিনৰ ভিতৰত SEBA স্পকেন ইংলিছ এপত ক্লাছ নাইনৰ পৰীক্ষা হ'ব। আৰু এইখিনি সময়ৰ ভিতৰত চেণ্ট্ৰেল টেষ্টটো যিটো হ'ব, সেই চেণ্ট্ৰেল টেষ্টটোতো এইখিনি সময়ৰ ভিতৰত দিব লাগিব। চ' মই মনত পেলাই দিবৰ কাৰণে বিশেষকৈ মই ক্লাছ নাইনৰ যিখিনি মানে কিবা আছে, নাইনৰ ছাত্ৰ ছাত্ৰীখিনিক মনত পেলাই দিবৰ কাৰণে মই ভিডিঅ'টো লৈ আহিছোঁ যে চেণ্ট্ৰেল টেষ্ট ওৱান ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীখিনিৰ বাবে এই অক্টোবৰ মাহৰ 21 তাৰিখৰ পৰা 25 তাৰিখৰ ভিতৰত হ'ব। গতিকে এইখিনি সময়ৰ ভিতৰত ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীখিনিয়ে SEBA স্পকেন ইংলিছ এপটো ডাউনলোড কৰি তাত চাইন ইন কৰি লেভেল ওৱানৰ পৰা লেভেল 25লৈকে 25টা লেভেল কি কৰিব লাগিব, কমপ্লিট কৰিব লাগিব, 25টা লেভেল খেলিব লাগিব। তাত কিছুমান কুৱেশ্যন আহিব, কুইজ আহিব, টেষ্ট আহিব, সেইখিনি কমপ্লিট কৰিলে এই 21 তাৰিখৰ যিটো পৰীক্ষা হ'ব তাত নিশ্চয়কৈ এটা ভাল নাম্বাৰ পাবলৈ সক্ষম হ'ব। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিলে। সম্পূৰ্ণ চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ।